দিয়া দিয়া কোৱা কোৱা কি কি লাগিব কোৱা তোমাক মিঠাই কাৰ কাৰণে মিঠাই কাৰ কাৰণে নিব লাগিব হয় নেকি আৰু কি লাগিব কি কৰিবা তুমি মোৰ চাৰ্ট অ তোমাক চাৰ্ট অ স্কুলত যাবৰ কাৰণে অ হব লৈ লৈ যাম স্কুলত যোৱা চাৰ্ট অ হব পিন্ধি যায় যে অ অ হব লৈ যাম তোমাৰ কাৰণে সৰু চাৰ্ট লাগিব পিষ্টল আকৌ কিয় অ পুলিচ হবা অ পুলিচ হৈ কি কৰিবা তাক ইছৰাম যুৱজিত দাদা মৰি যাব দেখোন মৰি যায় যদি আকৌ অ বদমাছক উলিয়াবা অ হব তেতিয়াহলে পিষ্টল লাগিব এটা কিবা লাগিব নেকি বা ঢেৰ বস্তু লাগিব দেখোন ছাতি লাগিব হব আৰু নালাগে অ হব দিয়া লৈ যাম অ কলিজা কালি মই যোৱাৰ পিছত কি কৰিবা তুমি নিম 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 মই গৈ পোৱাৰ লগে লগে কি কৰিবা পিঠিত নে বুকুত কেনেকে কৰিবা তেনেকে কৰিবা আৰু কি বুলি কবা অ তেনেকে কৰিবা মই আকৌ কম অ মিচিকি অ মিচিকি অ কলিজা কব লাগিব অ কলিজা অ কলিজা এনেকে কম হব এতিয়া ধুনুকে সামু যোৱা